নগাঁও লোকসভাক লৈ পেলাই ইতিমধ্যে যি চৰ্চা চলিছে শেহতীয়াভাৱে গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈ কলিয়াবৰ সাংসদ গৌৰৱ গগৈয়ে যিহেতু লোকসভাত ইয়াত নগাঁৱৰ প্ৰতিদ্বন্দ্বিতা কৰিব নেকি তাক লৈ ব্যাপক চৰ্চা চলিছিলে আৰু তেওঁ বহু তেওঁ শেষ পৰ্যায়লৈকে তেওঁ কিন্তু লোকসভাত টিকটৰ বাবে আবেদন কৰা নাছিলে কিন্তু আমাৰ যি নিউজিলেণ্ড অসমৰ ডেপুটি এডেটৰ নীলয় ভট্টা্যৰ সৈতে যি জিতেন্দ্ৰ সিঙৰ যি এক্সক্লুচিভ সাক্ষাৎকাৰ হৈছিলে সেই সাক্ষাৎকাৰত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে ন গৌৰৱ গগৈয়ে অনলাইনযোগে আবেদন কৰিছে কিন্তু তাৎপৰ্যপূৰ্ণভাৱে তেওঁ এতিয়ালৈকে ঘোষণা কৰা হোৱা নাই যে গৌৰৱ গগৈ কোনটো সমষ্টিৰ বাবে তেওঁ প্ৰাৰ্থিত্ব বিচাৰিছে কিন্তু ভূপেন বৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ইতিমধ্যেই কৈছে যে গৌৰৱ গগৈ যিহেতু বিৰোধী দলৰ লোকসভাৰ উপদলপতি ৰাষ্ট্ৰীয় পৰ্যায়ত এগৰাকী সুনাম থকা নেতা গতিকে গৌৰৱ গগৈ য'তেই বিচাৰে অসমত ত'তেই নিৰ্বাচন খেলিব পাৰিব আৰু নগাঁও লোকসভাৰ বাবে ইতিমধ্যে বৰ্তমান যিগৰাকী সাংসদ প্ৰদোৎ বৰদলৈ তেখেতেও আবেদন কৰিছে ৰকিবুল হুছেইন বিধানসভাৰ উপদলপতি তথা চামগুৰি বিধায়ক প্ৰাক্তন মন্ত্ৰী তেখেতো প্ৰতিদ্বন্দ্বা কৰিছে গতিকে নগাঁও লোকসভাত এইবাৰ কোনে পাৰ্থিত পাব তাক লৈ ব্যাপক চৰ্চা চলিছে আৰু আমাৰ লগত নগাঁও জিলা সভাপতি ভাৰতীয় সভাপতি প্ৰশান্ত বৰা ডাঙৰীয়া আছে প্ৰশান্ত শইকীয়া ডাঙৰীয়া আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিব কোনে পাব বুলি নহয় এতিয়া এপ্লাইটো এতিয়া আবেদন কৰাৰ সময় আৰু আছেই বুধিলৈ দুদিন আছে আৰু আবেদন কৰা সময় আছে গতিকে এতিয়া জিলা কংগ্ৰেছ দলে কোনো তেতিয়া যিসকলে আবেদন কৰিছে বা কৰিব তেওঁলোকৰ তেনেকুৱা ধৰণৰ লিষ্ট অহা নাই আমি যেতিয়া লিষ্ট আহিব যিসকলে আবেদন কৰিছে লিষ্ট যেতিয়া আহিব তালিকাখন অহাৰ পাছত আমি ব্লক কংগ্ৰেছবিলাক বহিব জিলা কংগ্ৰেছৰ এক্সিকিউটিভ বহিব ফ্ৰণ্ট্ৰেল হেড যিবিলাক আছে গোটেইবিলাক বহিব তাৰপিছত সিদ্ধান্ত হ'ব গতিকে কোনে প্ৰাৰ্থিত্ব পাব সেই কথাবিলাক এতিয়া আমাৰ কাৰণে প্ৰযোজ্য হৈ থকা নাই আজি জিতেন্দ্ৰ সিঙে আমাৰ যি নিৰ্যাতনৰ যি সাক্ষাৎকাৰ হৈছে সেই সাক্ষাৎকাৰত কৈছে যে স্থানীয় লোকে স্থানীয় কংগ্ৰেছ নেতৃত্বৰ্গই যাক নিৰ্বাচন কৰিব যাক বিচাৰিব সেইগৰাকীয়ে প্ৰাৰ্থিত্ব পাব নগাঁও কংগ্ৰেছৰ পৰা তেনেকুৱা কিবা দাবী আছে তেনেকুৱা ধৰণৰ আমাৰ কথা নাই আমাৰ ব্লক কংগ্ৰেছবিলাক আছে ব্লক কংগ্ৰেছবিলাকৰ পৰা তেওঁ তেখেতসকলৰ অপিনিয়ন এটা আমাৰ তাত অলপ স্বাভাৱিকতা আহিবই আহিব আৰু প্ৰাৰ্থিত্বটো যে সেই বিচাৰিব পাৰে আৰু কংগ্ৰেছত তেনেকুৱা ধৰণৰ কথা নহয় যে মই প্ৰাৰ্থীৰ যিকোনো এজন মানুহে প্ৰাৰ্থিত্ব বিচাৰিব পাৰে কিন্তু আলোচনা বিলোচনাৰ মাজত হ'ব আৰু হাইকামাণ্ডে ঠিক কৰিব সেইটো এটা ঠিক কৰিব আৰু লগতে আমাৰ বি চি চি বা ডি চি চি লেভেলৰ অপিনিয়নটো ল'ব আৰু সেইটো প্ৰক্ৰিয়াটো এতিয়া আৰম্ভ জাষ্ট আবেদন কৰিছে বা কৰিবলৈ আছে গতিকে এতিয়া বাকী কথাবিলাকৰ সময় এতিয়াও অহা নাই আমি যেতিয়া আহিব আপোনালোকক কম কথাখিনি ক'ম কিন্তু এটা কথা মই আনন্দিত হৈছোঁ যে কংগ্ৰেছৰ ভাল দিন বুলি ভাবিছোঁ কাৰণ কংগ্ৰেছৰ প্ৰাৰ্থীৰ কোনে আবেদন হ'ব ইয়াত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব এই কথাবোৰ যিমান চিন্তা চৰ্চা হৈছে বিজেপিৰ প্ৰাৰ্থী কোন হ'ব এ আই ডি এফে কাৰোবাক কেণ্ডিডেট দিব নেকি এই বিষয়ে আজিলৈকে নিউজ চেনেলত এইবিলাক কোনো চৰ্চা হোৱা নাই বিজেপিৰ অৱশ্যে কোনো প্ৰাৰ্থী নাম ওলায় কিন্তু এ আই ডি এফৰ দুজন প্ৰাৰ্থী নাম ওলাইছে আমিনুল ইছলাম আৰু চিৰাজ দিয়া তেওঁলোকে কৈছে যে এইবাৰ এ আই দিয়া প্ৰথম স্থানত থাকিব দ্বিতীয় স্থানত বিজেপি থাকিব তৃতীয় তেওঁলোকেতো কাৰোবাৰ ডিট্ৰেশ্যন মানিছে আপোনালোকে জানেই কথাটো তেওঁলোকে ডিটেইন বেলেগৰ মতে কয় গতিকে তেওঁলোকৰ নিজস্ব ইয়াত কথা নাই গতিকে এই ক্ষেত্ৰত আমাৰ কমেণ্টটো আৰু তেনেকুৱা ধৰণৰ আমাৰো কমেণ্ট নাই আৰু পিছে সেই ক্ষেত্ৰত চাৰ্টেনলি এইটোতো ভালেই হ'ব আপোনালোকে নিজে গম পাইছে আৰু অসমতে ন গোটেই ভাৰতবৰ্ষত এটা পৰিৱৰ্তন যেনেকৈ ন তিনিটা ষ্টেটৰ কথাটো অলপ বেলেগ ধৰণৰ হৈছে কিন্তু এটা চেঞ্জ সেই এচেম্বলি ইলেকশ্যনৰ ইম্পেক্টটো চৌবিছত পাৰ্লিমেণ্ট ইলেকশ্যনত নপৰে আপোনালোকে দেখিছে যে এখন ভাৰতবৰ্ষত আজি নজিৰবিহীন অপজিশ্যনক আঁতৰ তেওঁলোকে আইন পাছ কৰিব বিচাৰিছে হিটলাৰী শাসন চলিছে আজি এই কথাটোতো প্ৰত্যেকে উপলব্ধি কৰিছে গতিকে আশা কৰিছো যে এই ভাৰতবৰ্ষৰ জনসাধাৰণ এই কথাবিলাক মনত ৰাখিছে নগাঁৱত যি প্ৰাৰ্থীয়ে কেইবাগৰাকী বিচাৰিছে ৰকিবলৈছে তেখেতে আপোনালোকৰ দুগৰাকী সংখ্যালঘু বিধায়কে পত্ৰ প্ৰেৰণ কৰিছিলে কেন্দ্ৰীয় নেটলৈ যে ইয়াত সংখ্যালঘুক প্ৰাৰ্থিত্ব দিব লাগে গৌৰৱ প্ৰদুত বৰ্ড লৈ আছে আৰু গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা খেলাৰ কথা কৈছে গতিকে এই বিষয়বিলাকে আপোনালোকৰ মাজত প্ৰাৰ্থিত্ব সংঘাতৰ সৃষ্টি কৰি দলটো ক্ষতি নহয় প্ৰয়োজন হলে তিনিজন একেলগে বহিব তাৰপিছত সিদ্ধান্ত লব তিনিজন একেলগে বহিব এইটো চিন্তা কৰিবলগীয়া নাই তিনিগৰাকীয়ে একেলগে বহি সিদ্ধান্ত লব আৰু কংগ্ৰেছৰ এইবাৰ নগাঁৱত ভাল হব তেওঁলোকে সম্পূৰ্ণ বিশ্বাসী